Niki. Nasonnya kupat jadi boleh bisa nih. আসলে বসন্ত ঋতুত যেটো অর্কিড হমো বেছি কই ফুলে আৰু এই ঋতুত আমাৰ অসমৰ জাতীয় ফুল কপফুল যেটো আমাৰ নাছনী খোপাটো হনি কৰি তোলে আৰু হেতুকে আমাৰ ঘৰৰে গাঁৱৰে জিয়ৰি তেওঁলোকে আসলে কপফুল চাবলে প্ৰত্যেক বছৰ আহে ঠিক তেনে এবছৰ ইয়াত কপফুল চাবলৈ বুলি আহিছে তেওঁলোকে আৰু যেটো বিহু লগতে গতি আমাৰ কপফুল পা জড়িত হৈ আছে হেতুকে কপফুল আমাৰ এটা অপৰিহাৰ্য অংগ হৈ পৰিছে বিহুৰ লগত আৰু দিনক দিনে যিহেতু কপৌফুলৰ পৰিমাণটো কমি আহিছে সেইহেতুকে কপৌফুলৰ সংৰক্ষণৰ প্ৰয়োজনীয়তা লগতে আমাৰ উঠি অহা প্ৰজন্মক এই কপৌফুল পাহ কিয় প্ৰয়োজনীয় তাৰ বিষয়ে বুজাবৰ বাবে মই চেষ্টা কৰি এই কপৌফুল সংৰক্ষণ কৰিম।